Hello guys. Novobor ko hobe shaga apun kori shu. Aru aji rati jitu ami ko karne ami birthday hisabe palot. আপোনালোক সবলৈ আৰু ইয়াত আমাৰ মাজত এয়া সব ৰাইজ সকল আছে ইয়াত বন্ধু বন্ধুসকল এই ভিডিওটো বহুত কষ্ট কৰি আপোনালোকৰ মাজত আনিছো ভাল লাগিলে লাইক কমেন্ট আৰু সাবস্ক্রাইব কৰিব আৰু লগতে বেল আইকনটো দবাবলৈ নাপাহৰিব আৰু আজিৰ ভিডিওটো ইমানতে হামৰি মাৰিছো সকলোকে নৱবৰ্ষ শুভেচ্ছা জ্ঞাপন কৰিছো ধন্যবাদ।